যোৰহাট চহৰৰ সকলোৰে পৰিচিত সকলোৰে বিশ্বাসযোগ্য এখনি অত্যাধুনিক ডেণ্টেল ক্লিনিক পাল্প ডেণ্টেল ক্লিনিক বিশিষ্ট চিকিৎসক ডক্টৰ আলোক পাঠকৰ একান্ত প্ৰচেষ্টাত উৎকৃষ্ট মানৱ সেৱা আগবঢ়োৱা ক্লিনিকখনি চলিত বৰ্ষৰ অক্টোবৰ মাহৰ 5 তাৰিখে 6টা বছৰ সম্পূৰ্ণ হোৱা ডেণ্টেল ক্লিনিকখনিত প্ৰায় 12,344 গৰাকী ৰোগীক সুচিকিৎসা প্ৰদান কৰি সুস্থ কৰি তুলিবলৈ সক্ষম হৈছে। নমস্কাৰ, আজি ভাল লাগিল। আমাৰ 6 বছৰ কমপ্লিট কৰিলোঁ যোৰহাটত, আমাৰ তৰাজানত পাল্প ডেণ্টেল ক্লিনিকে 6 বছৰ কমপ্লিট কৰা হ'ল। মই ডক্টৰ আলোক কুমাৰ পাঠক। আমাৰ ইয়াতে সব অতি আধুনিক মেচিনেৰিজৰ পৰা লৈ এভৰি ইনষ্ট্ৰুমেণ্ট ডিভাইচেছ পৰা ট্ৰিটমেণ্ট চিকিৎসা দিয়া হয় মানুহক। পেইনলেছ ডেণ্টিষ্ট্ৰি বুলি যি কোৱা যায়, এই পেইনলেছ ডেণ্টিষ্ট্ৰি আমি বেছি ফ'কাছ কৰোঁ। একেবাৰে পেইন হোৱা ডেণ্টিষ্ট্ৰি কৰিবলৈ চেষ্টা কৰোঁ আমি। বহুত মানুহ আহে, বহুতবাৰ কোৱেশ্যন সোধে, ছাৰ দাঁত ৱাশ্ব কৰিলে কি পাতলা হৈ যায়, বেয়া হৈ যায়, লৰি যায়? এইটো সব ভুল কথা। মানুহৰ বিষয়ে এইটো বিষয়ে মানুহৰ নলেজ নাই, বহুতৰ আছে, বহুতৰ মানে বহুত এৱেৰনেছটো কম আমাৰ ডেণ্টেল ডিপাৰ্টমেণ্টৰ বিষয়ে মানুহৰ। এতিয়া হয় কি, আমি যদি স্কেলিং যি কওঁ, প্ৰভাইড দিওঁ ট্ৰিটমেণ্ট, সেইটো কি হয়, আমাৰ যি আমি যি খানা খাওঁ, যি খাওঁ, ৰুটি খাওক, ভাত খাওক, যি খাওক, আমি গ্ৰাইণ্ডিং কৰিলে পাউডাৰ একদম পুৰা পেষ্ট হৈ যায়, তাৰ লেয়াৰ বাই লেয়াৰ বহি যায় দাঁতৰ, আমাৰ দাঁতৰ ওপৰত ইয়াত লেয়াৰ বাই লেয়াৰ বহি গৈ গৈ থাকে। সেই লেয়াৰ বহাৰ কাৰণে আমাৰ আলুৰ প্ৰব্লেম আৰম্ভ হয়। আলু প্ৰব্লেম আৰম্ভ হ'লে দাঁত লৰি যায়, সেইটো হ'ল আমাৰ। সেইকাৰণে ক্লিনিং মেইনটেইনিং কৰিব লাগে। মানুহে বহুতে ব্ৰাছ কৰিবৰ টেকনিকটো কি হয়, একচুৱেলি ব্ৰাছিং টেকনিক হয় আমি ৰাউণ্ড মোশ্যনত ব্ৰাছ কৰিব লাগে। এনেকৈ আমি এনেকৈ এনেকৈ ঘঁহোঁ, ক্লিন নহয় প্ৰপাৰলি, দাঁতৰ মানে গোটেই বস্তুখিনি ইয়াত ফচি থাকে দুটা দাঁতৰ মাজত। তাৰপিছত আপোনাৰ ইয়াত সব ট্ৰিটমেণ্টে প্ৰভাইড কৰা হয়। ৰুট কেনাল উইথ ৰাবাৰ ডেম আইচলেট কৰি কিনে আমি ৰুট কেনাল কৰোঁ। তাৰপিছত ইমপ্লাণ্ট কৰা হয়, যেনে দাঁত আপোনাৰ নাই, ক'ৰবাত দাঁত লগাব লাগে, সেইটো আমি ফিক্সকৈ পাৰ্মানেণ্টলি লগাওঁ ইয়াতে কৰা হয়, ইমপ্লাণ্ট বুলি কোৱা যায়। সেইটো চাৰ্জাৰী হয়। এভৰি যিমান এডভান্স ডেণ্টিষ্ট্ৰি আছে, ট্ৰিটমেণ্ট আছে, বহুতৰ স্মাইল অলপ ভাল নহয় দেখিবলৈ, সেইটো আমি চেঞ্জ কৰিব পৰা হয়। আজিকালি এইটো কস্মেটিক ডেণ্টিষ্ট্ৰি বুলি এটা ডিপাৰ্টমেণ্ট আছে, সেইটো বিষয়েও কাম কৰা হয়, সিহঁতে স্মাইল ডিজাইনিং কৰা হয়। এটি হাইজেনিক পৰিৱেশত পাল্প ডেণ্টেল ক্লিনিকত উপলব্ধ সুবিধাসমূহ হৈছে ৰুট কেনেল ট্ৰিটমেণ্ট, ৰিষ্টৰেশ্যন, কস্মেটিক ফিলিং, এপিচেক্টমি, পোষ্ট এণ্ডকৰ, কমপ্লিট ডেন্সাৰ, ভিনিৰ, RPD নৰ্মেল, RPD ফিক্সেবল, ক্ৰাউন মেটেল, ক্ৰাউন PFM, ক্ৰাউন জাৰ্কনিয়া, ইমপ্লাণ্ট, এক্সট্ৰেকশ্যন নৰ্মেল, এক্সট্ৰেকশ্যন চাৰ্জিকেল, ইম্পেকশ্যন, স্কেলিং, পেৰিঅ' চাৰ্জাৰী, ফ্ৰিনেক্টমি, ব্লিচিং, অৰ্থডনটিক ট্ৰিটমেণ্ট, স্পেলিং আদি। গতিকে আপোনালোকৰ যদি দাঁতৰ যিকোনো সমস্যাই দেখা দিছে, তেন্তে আজিয়ে আহক পাল্প ডেণ্টেল ক্লিনিক আৰু দূৰ কৰক আপোনালোকৰ দাঁতৰ সকলোবোৰ সমস্যা। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, এবভ HDFC বেংক। নমস্কাৰ সকলোকে, সাদৰ সম্ভাষণ জ্ঞাপন কৰি এটি বিশেষ বাতৰি লৈ নিউজ নৰ ষ্টুডিঅ'ত মই মুখী হৈছোঁ। সমগ্ৰ ৰাজ্যৰ লগতে দেৰগাঁও চহৰটো পৰিলক্ষিত হ'ল শ্ৰী শ্ৰী দুৰ্গা পূজাৰ সামৰণি। বিজয়া দশমীৰ উপলক্ষে দেৱী দুৰ্গা বিসৰ্জনৰ বাবে ওলাই আহিল হাজাৰ হাজাৰ ভক্ত প্ৰাণ ৰাইজ। বিধি বাট নোপোৱা অৱস্থা হ'ল পূজা মণ্ডপ আৰু বাট পথ। ব্যুৰ' ৰিপৰ্ট, নিউজ নাও 24x7।